এয়া আকাশবাণী শান্তিনগর ভারতের আঞ্চলিক বাতৰি পৰিচয় মই রহমান আলী খান ব্রহ্মপুত্ৰ হাজৰিকাই দিল্লীৰ পৰা ডিব্ৰুগড় অভিমুখে আহি থকা ৰাজধানী এক্সপ্ৰেছ খনে এজাক গেনামাখিৰ লগত প্ৰচণ্ড জোৰত খুন্দা মাৰে। খবৰ পোৱা মতে গেনামাখিৰ কোনো ধৰণৰ ক্ষয়ক্ষতি হোৱা নাই যদিও ৰাজধানী এক্সপ্ৰেছত আহি থকা আধাখিনি যাত্ৰী নিহত আৰু আধাখিনি যাত্ৰী আহত হয়। আহত যাত্রীসকলক গুৱাহাটী আটগাঁও লাভারিস কবরস্থানত কবর দিয়া হয়েছে আর নিহত যাত্রীসকলক গুৱাহাটী মেডিকেল কলেজ হাসপাতালত চিকিৎসা করে থকা হয়েছে। ফলে আজি তিনিদিনের পৰা গেনামাখি দলটোৱে রাষ্ট্রীয় ঘাইপথ অবরোধ করে সরকারক দাবী জনাইছে যে গেনামাখিসকলক রাষ্ট্রীয় পক্ষী হিসাবে ঘোষণা করব লাগে। আর এই দাবী পূরণের বাবে ভারতের প্রাক্তন প্রধানমন্ত্রী নতুন দিল্লির পৰা রোলার এখনারে যাত্রা আরম্ভ করেছে অসমলৈ। অসমীয়া যুবকে চন্দ্রত মাটি দখল করেছে, কেবল হেয়াই নহয় চন্দ্রত তেওঁলোকে ঘর দুয়ার বনোৱাৰ লগতে দোকান বজার আরম্ভ করেছে। অসমীয়া যুবকৰ ডাঙৰ সাফল্য চন্দ্রত অসমীয়া যুবকে মাটি দখল করে ঘর দুয়ার বনোৱাৰ লগতে দোকান বজার আরম্ভ করেছে। আর তেওঁলোকে দাবী জনাইছে চন্দ্রর লোকেল নাগরিক হিসাবে। এই ভিডিও আমার হাতত আহি পৰিছে এক ব্রেকিং নিউজ। অসমীয়া যুবকে চন্দ্রত মাটি দখল করেছে, কেবল হেয়াই নহয় চন্দ্রত তেওঁলোকে ঘরদুয়ার বনোৱাৰ লগতে দোকান বজার আরম্ভ করেছে। আর তেওঁলোকে দাবী জনাইছে চন্দ্রর লোকেল নাগরিক হিসাবে। এয়া র মায়ত খবর তো দিয়াই নাই নহয়, মই পাওয়া বুলি আহি ফোনকে এটা করি কেনে কও র। হেল্লো ও মা, ও মই এই 30 তারিখে 6:02 পাবো আহি। ও ও এ নাই নাই নাই, ও মই এটা এর চন্দ্রর লোকেল হলো এ কি করে হ্যাঁ ও ও নাই নাই মই তাহলে এই চন্দ্রর যে লোকেল হলো তাকে বলছি তাতে যে আমার লোকেল মানুষগুলা আরো বনে আছে রসুন মা মিস্ত্রি হতো না হতো না ও হ্যাঁ কামত লাগিয়েছে মিস্ত্রি দে এটা কি বই এটা কাম করি থা লগে দিছো ও মই একা আইতে হাংকৃহে বস্তু দিচ্ছেন কেন। আজি দুপৰীয়া আটলান্টিক মহাসাগৰত জুই লাগি সাগৰৰ গোটেই পানী পৰি ছাই হৈ যায় যদিও সাগৰৰ তলত থকা ডিজেল আৰু পেট্ৰলৰ কোনো ক্ষয়ক্ষতি হোৱা নাই। খবৰ পোৱা মতে টাইটানিক জাহাজ এটাৰ লগত দৰিকণা মাছ এটাই প্ৰচণ্ড জোৰত খুন্দা মাৰাৰ ফলত সাগৰত অগ্নিপাত ঘটে যদিও দৰিকণা মাছৰ কোনো ক্ষয়ক্ষতি হোৱা নাই। সাগৰৰ জুই নুমুৱাবলৈ 2 লিটাৰ পেট্ৰল, 5 লিটাৰ ডিজেল আৰু 5 লিটাৰ কেৰাচিন তেল ব্যৱহাৰ কৰা হৈছিল। শেহতীয়া খবৰ পোৱা মতে সাগৰত থকা মাছখিনিক বেলেগ এটা সাগৰত স্থানান্তৰ কৰিবলৈ কাউৰী, চিলনী আৰু শগুনক দায়িত্ব দিয়া হৈছে। এই খবৰ শুনি দেশৰ প্ৰধানমন্ত্ৰীসকলে আধা ঘণ্টা শোক প্ৰকাশ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ এক বৃহৎ ঘোষণা, 5 লাখ নিবনুৱাক চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি পূৰণ। পদসমূহ হ'ল ৰেলৰ চকাত পাম দিয়া চাকৰি আৰু আকাশৰ তৰা হিচাপ কৰা চাকৰি। ইচ্ছুক প্ৰাৰ্থীসকলে প্ৰত্যেক মাহৰ 42 তাৰিখে ভূতনাথ মহানত গৈ আবেদন কৰিব পাৰি। যোৱাকালি মাজনিশা গুৱাহাটী দীঘলী পুখুৰীত 6টা ভেকুলী আৰু 4ডাল বিষাক্ত সাপৰ মাজত প্ৰচণ্ড গুলীয়াগুলি হয়। খবৰ পাই পাণবজাৰ আৰক্ষী আহি 2টা সাপ ভেকুলীক গ্ৰেপ্তাৰ কৰে যদিও বাকী 4টা ভেকুলী আৰু সাপ 4ডাল পুখুৰীত জাপ মাৰি পলাই যায়। খবৰ পোৱা মতে গুলীয়াগুলিৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। গ্ৰেপ্তাৰ হোৱা ভেকুলীৰ পৰা 4টা AK-47 আৰু চাইনাত নিৰ্মিত 3টা পিষ্টল উদ্ধাৰ কৰা হৈছে। পলাই যোৱা সাপ আৰু ভেকুলীক অতি সোনকালে গ্ৰেপ্তাৰ কৰিবলৈ CRPF জোৱান মোতায়েন কৰা হৈছে।